হাই ফ্ৰেন্ডছ পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰোমত ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেট সমূহ আপোনালোকক দি থাকো সেই ৱেবছাইটটো এনেদৰে আহি যাব ইয়াতে আপোনালোকে যোনটো ফাৰ্স্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব প্ৰাইভেট জবৰ সকলোখিনি জবে ইয়াত আপডেট দিয়া হৈছে আজি আপোনালোকৰ কাৰণে লৈ আহিছো প্ৰাইভেট জব ইন আসাম 2025 ডিস্ট্ৰিক্ট সোশিয়েল ওয়েলফেয়াৰ অফিস জবস অসম প্ৰাইভেট জবস তো আজি যিকেইটা পোষ্ট মুকলি কৰা হৈছে বহুকেইটা ভাল ভাল পোষ্ট মুকলি কৰিছে যদি আপোনালোকে প্ৰাইভেট সেক্টৰত জব বিচাৰি আছে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে এটা কথা জনাই থব বিচাৰিছো মই কেৱল জবৰ ইনফৰমেশন সমূহে দিও আপোনালোকে যদি ইন্টাৰেষ্টেড হয় পোষ্ট সমূহ আবেদন কৰাৰ আগত নিজে ভালদৰে ভেৰিফিকেশন কৰি ল'ব ইয়াতে আপোনালোকৰ ডিস্ট্ৰিক্ট সোশিয়েল ওয়েলফেয়াৰ অফিসত পোষ্ট মুকলি কৰা হৈছে যদি আপোনালোকে ইন্টাৰেষ্টেড হয় পোষ্ট সমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আজি এক নম্বৰ পোষ্টটো হৈছে মেডিকেয়াৰ ডায়াগনষ্টিক এণ্ড হস্পিটেল নিয়াৰ সাৰ্কিট হাউস ডিব্ৰুগড় ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে ইয়াতে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে মাৰ্কেটিং পাৰ্সন কাম পিআৰও বিভাগত ইয়াতে টোটেল 3টা পোষ্ট মুকলি কৰা হৈছে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেটৰ পৰা এবভ বিচৰা হৈছে মানে গ্ৰেজুৱেটৰ পৰা যোনসকল কেণ্ডিডেট আছে তেওঁলোকে আবেদন কৰিব পাৰিব গ্ৰেজুৱেটতকৈ ওপৰত কৰা পোষ্ট গ্ৰেজুৱেট সকলোৱে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ কাৰণে মিনিমাম এক্সপেৰিয়েন্স 3 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে সেম অৰ সিমিলাৰ ফিল্ডত স্যালাৰিটো ইয়াতে কিমান টকা দৰমহা দিয়া হ'ব পোষ্টটো কৰাৰ বাবদ মেনশন কৰা হোৱা নাই আপোনালোকৰ কামৰ ওপৰত ভিত্তি কৰি এক্সপেৰিয়েন্সৰ ওপৰত ভিত্তি কৰি যথেষ্ট পৰিমাণৰ এটা ভাল স্যালাৰি দিয়া হ'ব যদি পোষ্টটোৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 9435032154 এই নম্বৰটো যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে পোষ্টটোৰ বিষয়ে যদি ইয়াত কৈ আৰু কিবা জানিব বিচাৰে এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হিয়াৰিং টিচাৰ ৰিকুৱেট পোষ্ট মুকলি কৰা হৈছে শিক্ষকৰ বিভাগত প্ৰথমৰ পোষ্টটো মুকলি কৰিছে কম্পিউটাৰ টিচাৰৰ বিভাগত কম্পিউটাৰ শিকাব পৰাকৈ শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা পোষ্ট গ্ৰেজুৱেট বিচৰা হৈছে সেকেন্ড পোষ্টটো মুকলি কৰিছে জিওগ্ৰাফি টিচাৰৰ বিভাগত জিওগ্ৰাফি সাবজেক্ট পঢ়াব পৰাকৈ শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা পোষ্ট গ্ৰেজুৱেট বিচৰা হৈছে ফ্ৰেছাৰ কেন অলসো এপ্লাই এই পোষ্ট কেটাৰ কাৰণে যোনসকল ফ্ৰেছাৰ কেণ্ডিডেট যিসকলৰ একো এক্সপেৰিয়েন্স নাই তেওঁলোকে আবেদন কৰিব পাৰিব যদি এলিজিবল হয় আবেদন কৰি ল'ব স্যালাৰি এণ্ড বেনিফিট সমূহ দিয়া হৈছে দৰমহা হ্যান্ডসাম স্যালাৰি মানে এটা ভাল যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি দিয়া হ'ব কিমান টকা দিয়া হ'ব হেতু এতে মেনশন কৰা হোৱা নাই কিন্তু এটা যথেষ্ট পৰিমাণৰ ভাল স্যালাৰি পাই যাব ইয়াৰ লগতে ফুড এণ্ড একমেন্ডেশন দিয়া হ'ব থকা খোৱা সুবিধা আপোনালোকে পাই যাব আৰু ইয়াৰ লগতে আদাৰ যিসমূহ এলাউনেস তেওঁলোকৰ শিক্ষকৰ পোষ্টৰ আন্ডাৰত যিসমূহ আদাৰ এলাউনেস পৰে তো গোটেই এলাউনেস সমূহ আপোনালোকক দিয়া হ'ব যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় সু প্ৰাৰ্থীসকলে ইয়াতে WhatsApp নম্বৰ দিয়া হৈছে দুটাকৈ 8137917846 আনটো হৈছে 7662872048 এই নম্বৰ দুটাত আপোনালোকে আপডেটেড বায়োডাটা CV সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে বায়োডাটা বা CV সেন্ড কৰিব সাবজেক্ট লাইনত মানে আপোনালোকে তলতে মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে আৰু আপোনালোক যদি উপযুক্ত হয় যোনজনে আবেদন কৰে আপুনি যদি উপযুক্ত হয় পোষ্টৰ কাৰণে আপোনালোকৰ বায়োডাটাখন চাই যদি উপযুক্ত হয় আপোনালোকক WhatsAppতে শেডিউলটো দিয়া হ'ব ইন্টাৰভিউ শেডিউল আৰু সেইমতে আপোনালোকক যদি মাতে ইন্টাৰভিউলৈ ইন্টাৰভিউটো এটেন্ড কৰি আহিব ইন্টাৰভিউ যদি ভালদৰে দি পাস কৰিব পাৰে যোনটো পোষ্টৰ কাৰণে আবেদন কৰিছিল সেই পোষ্টটো আপোনালোকে কৰি থাকিব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই যদি ইন্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ পিছত আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ডিস্ট্ৰিক্ট সোশিয়েল ওয়েলফেয়াৰ অফিস বঙাইগাঁও তো পোষ্টটো মুকলি কৰা হৈছে বঙাইগাঁও ফালৰ পৰা ইয়াতে আপোনালোকৰ ডিস্ট্ৰিক্ট সোশিয়েল ওয়েলফেয়াৰ অফিসত পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে একাউন্ট এসিস্টেন্টৰ বিভাগত এটা পোষ্ট মুকলি কৰা হৈছে
শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট ডিপ্লোমা ইন একাউণ্টছ আদাৰ ডিচিপ্লিন হেভিং একাউণ্টছ এজ এ ছাবজেক্ট বিচৰা হৈছে ইয়াৰ লগতে এক্সপিৰিয়েন্স এট লাষ্ট 3 ইয়াৰ এক্সপিৰিয়েন্স বিচৰা হৈছে ৱৰ্কিং উইথ দ্য গভৰ্ণমেণ্ট নন গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন ইন ৰিলেটেড ডমেইনৰ ওপৰত সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে ডাটা এন্ট্ৰি অপাৰেটৰ বিভাগত তো ডাটা এন্ট্ৰি পোষ্ট বহুতে বিচাৰি থাকে যদি আপোনালোকে ইন্টাৰেষ্টেড হয় আজি ডাটা এন্ট্ৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচাৰিছে ৱৰ্কিং নলেজ বিচৰা হৈছে কম্পিউটাৰ আইটি এটচেপ্টাৰ ইয়াৰ লগতে মিনিমাম 3 বছৰ এক্সপিৰিয়েন্স বিচৰা হৈছে ডাটা মেনেজমেন্ট প্ৰসেছ ডকুমেন্টেশন এণ্ড ৱেব বেসড ৰিপৰ্টিং ফৰমেটছ এট ষ্টেট অৰ ডিস্ট্ৰিক্ট লেভেল উইথ গভৰ্ণমেণ্ট নন গভৰ্ণমেণ্ট আইটি বেসড অৰ্গেনাইজেশ্যনৰ ওপৰত তো এইখিনি আপোনালোকৰ ক্ৰাইটেৰিয়া বিচৰা হৈছে দুইটা পোষ্টৰ কাৰণে যদি ইলিজিবল হয় ইছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব পাৰিব এজ লিমিট 21 ৰ পৰা 38 বছৰলৈকে কেণ্ডিডেট সকল বিচৰা হৈছে যোনসকলৰ 21 ৰ পৰা 38 বছৰ বয়সৰ ভিতৰত হৈছে তো তেওঁলোকে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব পোষ্ট কেইটাৰ কাৰণে আপোনালোকে অফলাইন আবেদন কৰিব লাগিব ইয়াতে যোনটো ষ্টেণ্ডাৰ্ড ফৰ্ম আছে আসাম গেজেটেড পাৰ্ট 9 তো ইয়াতে যোনখন আসাম গেজেটেড পাৰ্ট 9 ফৰ্ম সেই ফৰ্মখন আপোনালোকে অফলাইন আনি পেলাই গোটেই ফৰ্মখন ফিলআপ কৰি এটা এনভেলপ আনি তাৰ ওপৰতে ক্লিয়াৰ ইয়াতে যোনটো এড্ৰেছ মেনশ্যন কৰা হৈছে এই এড্ৰেছটোত আপোনালোকে পঠাব লাগিব ক্লিয়াৰ আপোনালোকৰ এড্ৰেছ আৰু ইয়াৰ লগতে যিসমূহ সাৰ্টিফিকেট বিচৰা হৈছে শিক্ষাগত অৰ্হতা সেই সাৰ্টিফিকেটৰ ফটো ষ্টেট কপি বায়োডাটা আৰু ইয়াৰ লগতে এক্সপিৰিয়েন্স সাৰ্টিফিকেট তো গোটেইসমূহ আপোনালোকে এটা জেৰক্স কপি কৰি পেলাই এটা এনভেলপত ধুনীয়াকৈ ভৰাই আৰু পোষ্ট কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে ওপৰতে পোষ্টটো মেনশ্যন কৰি দিব গোটেইখিনি মেনশ্যন কৰি আৰু ইয়াৰ লগতে আসাম গেজেটেড ফৰ্মখন সাবমিট কৰি পেলাই এই যোনটো এটা এড্ৰেছ মেনশ্যন কৰিছে এই এড্ৰেছত আপোনালোকে বাই পোষ্ট কৰি দিব তো আপোনালোকে এনেদৰে অফলাইন এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াৰ লাষ্ট ডেট দিয়া হৈছে 30 অক্টোবৰ টু 13 নৱেম্বৰ 30 অক্টোবৰৰ পৰা 13 নৱেম্বৰলৈকে ইয়াৰ লাষ্ট ডেট দিয়া হৈছে যদি আপোনালোকে আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব আৰু ইয়াতে আপোনালোকৰ অফিচ টাইমটো দিয়া হৈছে 5টা বজালৈকে আপোনালোকে সেন্ড কৰি থাকিব পাৰিব গধুলা 5 বজালৈকে 13 নৱেম্বৰ গধুলা 5 বজালৈকে আপোনালোকে অফিচ টাইমটোলৈকে সেন্ড কৰিব পাৰিব যদি ইন্টাৰেষ্টেড হয় আবেদন কৰি ল'ব আৰু পোষ্ট কেইটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে মাতা হ'ব সো বন্ধু বান্ধৱীসকল এই দেখতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅটো যদি চাই ভাল পায় ভিডিঅটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইন্টাৰভিউ নামত যদি ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছত আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হিয়াৰিং ফিল্ড এনিমেটৰ CDO ফৰ চেলিচাৰ প্ৰজেক্ট তো চেলিচা প্ৰজেক্টৰ ফালৰ পৰা ফিল্ড এনিমেটৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে সাংসাৰী লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে যদি কোনোবা ইন্টাৰেষ্টেড হয় কন্টাক্ট নম্বৰ দিয়া হৈছে 7099077530 এই নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব মেইল দিয়া হৈছে মেইলত আপোনালোকৰ বায়োডাটাখন সেন্ড কৰিও পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে অক্টোবৰৰ 31 তাৰিখলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে নিউয়ৰ ট্ৰেডিং কোঅপাৰেটিভ সোসাইটি ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে MIS এসিস্ট্যান্ট মেনেজাৰৰ বিভাগত এই পোষ্টৰ কাৰণে কেনেকুৱা ধৰণৰ কি ৰেসপন্সিবিলিটিজ কেনেকুৱা ধৰণৰ কি ক্ৰাইটেৰিয়া লাগিব গোটেইখিনি মেনশ্যন কৰা হৈছে ভালদৰে আপোনালোকে বা পঢ়ি চাই ল'ব যদি ইলিজিবল হয় ইছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব পাৰিব প্ৰথমৰ পোষ্টটো জব লোকেশনটো হৈছে নাৰেংগীত এই পোষ্টটো মুকলি কৰিছে গুৱাহাটী নাৰেংগীত আপোনালোকে এই পোষ্টটো কৰিব পাৰিব শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচাৰিছে আৰু ইয়াৰ কাৰণে দৰমহা দিয়া হ'ব 20 পৰা 25000 টকা প্ৰতি মাহে দৰমহা পাই যাব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে ৰিলেশনশিপ অফিচাৰৰ বিভাগত ইয়াৰ কাৰণে লোকেল সকলে যদি আবেদন কৰে তেওঁলোকে প্ৰিফেড পাই যাব আৰু ইয়াৰ কাৰণে ৰেসপন্সিবিলিটিজ বিচাৰিছে কালেকচন ডেইলি ডিপোজিটস ওপেন নিউ একাউণ্টছ এণ্ড সাবমিট কালেকচন আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা হায়াৰ সেকেন্ডাৰী পাছ হলে আবেদন কৰিব পাৰিব যদি আপোনালোকে হায়াৰ সেকেন্ডাৰী পাছ কৰি বহি আছে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰে দৰমহা দিয়া হ'ব 12 পৰা 18000 টকা প্ৰতি মাহে দৰমহা এই পোষ্টটো কৰা বাবদ জব লোকেশন কেইটা হৈছে বৰাগাঁও বৈশিষ্ট্য
চাৰিআলি আৰু সোণাপুৰ তো এই তিনিটা লোকেশ্যনত সেকেন্ড পোষ্টটো মুকলি কৰিছে আৰু এই লোকেশ্যনৰ লোকেল ক্যান্ডিডেট সকলে যদি এই পোষ্টৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিপেড দিয়া হ'ব তো সেকেন্ড পোষ্টৰ কাৰণে দুচকীয়া বাহন থাকিব লাগিব কম্পালসৰি আৰু ইয়াৰ কাৰণে ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব ৱাক ইন ইন্টাৰভিউ 21 তাৰিখৰ পৰা আৰম্ভ হৈছে 30 অক্টোবৰলৈকে ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব যদি আপোনালোকে পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইয়াতে যোনটো লোকেশ্যন মেনশ্যন কৰা হৈছে এই লোকেশ্যনত গৈ ৱাক ইন ইন্টাৰভিউটো এটেন্ড কৰি আহিব যিকিনো এদিনত আপোনালোকে গৈ ৱাক ইন ইন্টাৰভিউটো এটেন্ড কৰি আহিব পাৰিব আৰু পোষ্টৰ বিষয়ে যদি ইয়াতকৈ আৰু কিবা জানিব বিচাৰে তাৰ বাবে কন্টাক্ট নম্বৰ দিয়া হৈছে 8011091910 এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লগতে এই নম্বৰটোত আপোনালোকে হোৱাটছএপৰ যোগেৰে ৰিজিউম সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব মেইল দিয়া হৈছে মেইলত আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব আৰু সাবজেক্ট লাইনত মেনশ্যন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে Part time full time candidate can also apply for sourcing collection only. Part time full time দুইটা অপচনতে আপোনালোকে আবেদন কৰিব পাৰিব যিটো অপচনত আপোনালোকে কৰো বুলি ভাবে জব কেটা কৰিব পাৰিব লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই যদি ইন্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব সো বন্ধু-বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিঅটো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅটো চাই যদি ভাল পায় ভিডিঅটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ